হৈছে মেইন কাহিনী ইয়াৰ পৰা আৰম্ভ হয় আৰু ইয়াতে শেষ হয় কি শেষ হয় কেতিয়াবা অলপ দিগদাৰ দিয়ে বাট চেলেঙ্গে হাম চাইছে ইমানখিনি ফ্ৰী থাকিব লাগে ঠিক আছে চেম্বাৰ কেচিং যিমানখিনি পাৰিছোঁ ইয়াতকৈ আৰু বেছি ভাল ৰিজাল্ট নাহে কাৰণ গাড়ী মানে কি ক'ম আৰু ইমান বেছি অভাৰহিট হৈ গৈছিলে তো অভাৰহিট হোৱাৰ কাৰণে অলপ ক'ৰবাত বেছি ৰাষ্টিং দেখা পোৱা গৈছে বাট যিমানখিনি পাৰিছোঁ মই চাফা কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ তো ৰিজাল্ট এয়া ওলাইছে ভিভিটি কেম্প ঠিক আছে দুডাল ভিভিটি কেম্প লগতে ক্ৰেংচাপত হালকা পলিচ কৰা হৈছে তো মেইন বিগেন গোটেই পলিচ কৰিছোঁ লগতে ইয়াতে ভেল্ভ যিমানখিনি ভাল্ভ আছিলে 16টা ভাল্ভ গোটেইখিনি এইখিনি চাফা কৰি উলিয়াইছোঁ স্প্ৰিং লগতে পিষ্টন আমাৰ পুৰণাই থাকিব পিষ্টন আমি চেঞ্জ নকৰোঁ ঠিক আছে পিষ্টন চাফা কৰি উলিয়াইছোঁ পিষ্টনৰ ৰিং চেঞ্জ হ'ব তো এইখিনি আছিলে আৰু হেডখন মই দেখুৱাই দিওঁ হেডত চাইছে হালকা মাইনাৰ ফেচিং লোৱা হৈছে তো কমপ্লিট হেডখন এনেকৈ মাইনাৰ ফেচিং লোৱা হৈছে বাকী ইপিনে ইঞ্জিনৰ কাম মোটামুটি ধোৱা কাম কমপ্লিট হৈ গৈছে লগতে বিয়েৰিং মই চেঞ্জ কৰি আছোঁ মেইন বিয়েৰিং লগতে বিগেন বিয়েৰিং গোটেইখিনি চেঞ্জ কৰিম 4টা মেইন বিগেন গোটেইখিনি চেঞ্জ হ'ব ইয়াতে বিগেন ইয়াতে লগোৱা আছে দেখিছে তো বিগেন চেঞ্জ হ'ব মেইন চেঞ্জ হ'ব তো এইখিনিয়ে প্ৰচেছত কাম হ'ব গোটেইখিনি বস্তু আপোনালোকক মই দেখুৱাই আছোঁ ভিডিঅ'টো শেষলৈকে চাব স্কিপ নকৰিব i10 পেট্ৰল ফুল ইঞ্জিন অভাৰঅল কৰিম লগতে পিষ্টন ঠোকৰ পৰা টাইমিঙৰ পৰা ইঞ্জিন উঠোৱালৈকে গোটেইখিনি বস্তু এইটো ভিডিঅ'ত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম লগতে ইয়াৰে টাইমিং গোটেইখিনি এই ভিডিঅ'টোতে মই দেখুৱাম ঠিক আছে তো গাড়ীখনৰ কাম কৰাৰ আগতে আপোনালোকক কৈ দিওঁ গাড়ীখনৰ দুটা পাৰ্টত ভিডিঅ' অলৰেডি আপলোড হৈছে গাড়ীখন ডিছপেণ্ডেল কৰোঁতে কি ফল্ট পাইছিলোঁ আৰু গাড়ীখনৰ ইঞ্জিনৰ পৰা কেনেকৈ মই চাফা কৰিছিলোঁ কিমান চাফা কৰি উলিয়াইছিলোঁ গোটেইখিনি ভিডিঅ' মই অলৰেডি আপলোড কৰিছোঁ পাৰ্ট 1 আৰু পাৰ্ট 2 ডিছক্ৰিপশ্যনত লিংক আছে গৈ চেক কৰি চাই ল'ব ঠিক আছে তো হেল্ল' গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল TheCarCare প্ৰথমতে কি বস্তু চেঞ্জ হ'ব মই সেইকেইটা আপোনালোকক দেখুৱাই আছোঁ ভাল পইলছিল মানে ভাল পুৰণাই হ'ব কিন্তু ভাল ব্ৰেণ্ডিং কৰিছোঁ হেডত হালকা ফেচিং লৈছোঁ জাষ্ট অলপ হালকা মাইনাৰ ফেচিং লৈছোঁ 2000ৰ ওপৰত ভাল পইলছিলৰ দাম আছে ঠিক আছে ভাল পইলছিলৰ দাম 2000ৰ ওপৰত আছে টোটেল আমাক লাগিব 16 পিচ 16 পিচ ভাল্ভ আছে তো 16 পিচ ভাল পইলছিল লাগিব তাৰপিছত মই এনাবন মানে আঠা ইউজ কৰি আছোঁ মাৰুতি সুজুকিৰ তো সবচে ইম্পৰ্টেণ্ট বস্তু মই চেঞ্জ কৰি আছোঁ পিষ্টন ৰিং ঠিক আছে 8000ৰ ওপৰত দাম আছে পিষ্টন ৰিঙৰ ঠিক আছে পিষ্টন ৰিঙৰ দাম 8000ৰ ওপৰত আছে তো 4টা চিলিণ্ডাৰৰ পিষ্টন ৰিং চেঞ্জ হ'ব Hyundai অৰিজিনেল লৈ আহিছোঁ মই আৰু বেলেগ একো নাই হেড গাস্কেটটো আছে হেড গাস্কেটটো চেঞ্জ কৰিম এইটো 600 টকাৰ ওচৰত আহি যায় ঠিক আছে তো এইখিনি বস্তুৱে চেঞ্জ হ'ব ইঞ্জিনটোৰ ভিতৰত থৌতে কি হয় মিছ হৈ যায় যেতিয়া মিছ হৈ যাব নহয় তেতিয়া কি হ'ব এই স্প্ৰিংটো খেলি পেলাই এইটো এলুমিনিয়ামৰ হেড হয় হেডটো কি কৰে খাই দিয়ে কৈছোঁ ভাল পইলছিল চব মই Hyundai অৰিজিনেল লগাই আছোঁ ঠিক আছে দেখিছে মাৰ্কা Hyundai অৰিজিনেল হয় চব এটা পেকেটত টোটেল 8 পিচকৈ পইলছিল আহে Hyundai অৰিজিনেল হয় Hyundai অৰিজিনেল পাৰ্টছ ঠিক আছে 2040 টকা দাম তো গাইজ কমপ্লিট 16টা ভাল অইলছিল বহোৱা হৈ গৈছে ঠিক আছে কমপ্লিট ইটো লাইনতো বহাইছোঁ সবকেইটা অইলছিল মই চেক কৰি লৈছোঁ প্ৰপাৰ জাগাত বহিছে কোনো ইয়াতে কনফিউজন নাই এতিয়া মই ভাল্ভকেইটা ফিটিং কৰিব পাৰোঁ ঠিক আছে ভাল্ভ কোনকেইটা মই দেখুৱাই দিছোঁ এইকেইটা হৈছে ভাল্ভ পুৰা নিট এণ্ড ক্লিন কৰি চাফা কৰি ৰাখিছোঁ একদম মাষ্ট হ'ব লাগিব গাড়ী তো হৈ গ'ল গোটেইকেইটা চাফা কৰিছোঁ এতিয়া মই ভাল্ভকেইটা ফিটিং কৰিম তো গাইজ দেখিছে মই ইয়াতে ৰাখিছোঁ টাচ ৱাছাৰ দুটা লগতে মেইন বিয়েৰিং গোটেইখিনি চেঞ্জ হ'ব ইয়াতে কেপত লগোৱা আছে এইখিনি মই ফিটিং কৰি ৰাখিছোঁ নতুন বিয়েৰিং পূৰা ফাৰ্ষ্ট ক্লাছ চমকি আছে পূৰা একদম লগতে এইকেইটা মই এতিয়া ইয়াতে এটা ফিট কৰিম অইলিঙৰ কাম কমপ্লিট এতিয়া ক্ৰেংকটো বহাব পাৰোঁ তো টাচ ৱাছাৰ দুটা হৈছে ষ্টেণ্ডাৰ্ড চাইজ দুটা নতুন লগাই আছোঁ ইয়াতে 3000 প্লে বনাইছোঁ পলিচ কৰা টাইমত এতিয়া মই লগাম কাট আউটছাইড কৰি পেলাই টাচ ৱাছটো এনেকৈ মই টাচ ৱাছাৰটো ফিটিং কৰি দিম মানে কি নতুন ৱাছাৰ না সেইটো কাৰণে অলপমান জেমিলা দিয়ে আৰু এতিয়া টাইমিং সাইডত এৰ এইটো যেটো এৰ আছে এইটো টাইমিং সাইডত থাকিব
তো এইটো হ'ল 5 নম্বৰ 5 নম্বৰ লাগিব ইয়াতে 4 নম্বৰ লাগিব ইয়াতে মিলাই ললোঁ অলপ অলপ অইলিং কৰিম মই ইয়াতে হৈ গ'ল ইয়াৰে মই টাইট কৰাৰ পিছত চাইছে ইমানখিনি ফ্ৰী থাকিব লাগে ঠিক আছে তো হাতেদি ঘূৰালে জাষ্ট হালকা অলপ অলপ প্ৰেছ কৰিলে দেখিছে পুৰা ক্লিয়াৰকৈ দেখিছে ঘূৰাব পাৰিছে তো ইমানখিনি প্লে ফ্ৰী থাকিব লাগে চাওক মই দুটা আঙুলি দি ঘূৰাইছোঁ এই দুটা আঙুলি লগাইছোঁ লগাই পেলাই ঘূৰাইছোঁ চাওক ইজিলি এটা ৰাউণ্ড দুটা ৰাউণ্ড আৰামছে ঘূৰাই দিব পাৰি ইয়াতে 3000 ৰাখিছোঁ পুৰা 3000 একুৰেট আছে অলপো কম বেছি নাই তো এইটো আন্দাজা কৰিলে গম পোৱা যায় কি হ'ব এবাৰটো মই ধুই পেলাই ৰাখি থৈ দিছিলোঁ ৰেডি আছিলে তাৰপিছতো মই পেট্ৰলে আৰু এবাৰ ৱাছ কৰি পেলাই ইয়াতে ৰিং ছেট কৰিম ঠিক আছে এতিয়া মই আপোনাক দেখুৱাই আছোঁ গাইজ চাব আহিছে Hyundaiৰ চিলত ঠিক আছে মই দেখুৱাইছোঁ প্ৰথমতে 8800ৰ ওপৰতো আছে পিষ্টন ৰিঙৰ দাম ঠিক আছে পিষ্টন ৰিং মই 4টা চিলিণ্ডাৰতে চেঞ্জ কৰিম লগতে ৰিমটো পিষ্টন ৰিং চাব কেনেকুৱা আহিছে ভাই সাহেব কি পেকিঙৰ ভিতৰত আহে তো চাইছে 4টা চিলিণ্ডাৰৰে মই ৰিং চেঞ্জ কৰিম তো এনেকুৱাকৈ গোটেইকেইটা ভাগ ভাগ কৰি মিলাই থৈ দিয়া আছে তো গাইজ চাব ইয়াতে এইটো দেখিছে টপ ৰিং আৰু মই কম্প্ৰেছাৰ ৰিং টপ ৰিং কম্প্ৰেছাৰ ৰিং দুটাই মই ইয়াতে ছেট কৰি ৰাখিছোঁ ঠিক আছে চিলিণ্ডাৰ ব্লকত মই ছেট কৰি ৰাখিছোঁ তো দেখিছে গেপ কিমানখিনি মেইনটেইন কৰিছোঁ ইয়াতে দেখিছে এইটোত দুটাতে গেপ কিমানখিনি মেইনটেইন কৰিছোঁ তো ইমানখিনি প্ৰচেছত মই চিলিণ্ডাৰ ব্লক বৰিং হৈ গৈছে তো এতিয়া মই ইয়াতে পিষ্টন ঠুকিবৰ কাৰণে পাৰোঁ পুৰা কমপ্লিট ৰেডি এইটো হৈছে কম্প্ৰেছাৰ ৰিং মোৰ হাতত থকাটো হৈছে টপ ৰিং ঠিক আছে টপ ৰিং আমাৰ য'তে ত'তে ছেট হৈ যায় তিনিটা জাগাতে তিনিটা হলতে ছেট হৈ যায় বাট যিটো কম্প্ৰেছাৰ ৰিং আছে কম্প্ৰেছাৰ ৰিংটো চাওক কম্প্ৰেছাৰ ৰিঙৰ জাগাত ধুনীয়াকৈ ছেট হৈ গৈছে চাইছে ছেট হৈছে কিন্তু টপ ৰিঙৰ জাগাত যদি দি দিওঁ চাইছে নোসোমায় ইয়াতে নোসোমায় ঠিক আছে ইয়াতে 0 to 0 নহয় কিয় নহয় মই কৈ দিছোঁ ডুপ্লিকেট ৰিং আনিলে ইয়াতে যদি মই মানে কম্প্ৰেছাৰ ৰিংটো যদি টপ ৰিঙৰ জাগাত দি দিওঁ বহি যায় মানে ডুপ্লিকেটত আফটাৰ মাৰ্কেট যিটো বাহিৰত পাই যাওঁ লোকেল সেইটো ইয়াতে বহি যায় এনেকুৱা নহয় যে চব কোম্পানীৰে বেয়া হয় কিছুমান কোম্পানীৰ লগাব পৰা নাযায় বিশেষ কৰি মানে এই Hyundaiৰ গাড়ীত ঠিক আছে তো এইটো ৰিং যদি মই বেলেগ কোম্পানী লগাই লওঁ হয়তো আধা লিটাৰ 1 লিটাৰ ইঞ্জিন অইল সদায় কমি থাকিলে হয় গাড়ীত কিয় কমিলে হয় কাৰণ কম্প্ৰেছাৰ লিক কৰিলে হয় গাড়ীত পিকআপ নাহিলে হয় আৰু অইল কম কৰিলে হয় তো সেইটো কাৰণে মই অৰিজিনেল ৰিং লগাই আছোঁ টপ ৰিঙৰ কাট আছে এইটো ক্লিয়াৰ কৰি দে এইটো হৈছে টপ ৰিঙৰ কাট ঠিক আছে ঠিক ইয়াৰে অপজিটত বেটাৰ পাৰফৰ্মেঞ্চ কম্প্ৰেছাৰ ৰিং ঠিক আছে তো এইটো হৈছে কম্প্ৰেছাৰ ৰিঙৰ কাট ঠিক অপজিট ডাইৰেক্ট অপজিট এনেকৈ ক্ৰছ কৰি পেলাই আহি ঠিক আছে এক্স নেক্সট আছে তলত এইটো হৈছে অইল ৰিঙৰ কাট দেখিছে এইটো হৈছে অইল ৰিং ঠিক ইয়াৰে অপজিট ছাইডত ক্ৰছ কৰি এনেকৈ গৈ ইয়াতে এইটো হৈছে অইল ৰিঙৰ কাট ঠিক আছে এইটো অইল ৰিঙৰ কাট তো মই কেনেকৈ ৰাখিছোঁ এইটো হৈছে টাইমিং চাইড ঠিক আছে এইটো হৈছে টাইমিং চাইড 1 নম্বৰ পিষ্টন প্ৰথম তলৰ অইল ৰিং আছে ষ্টেণ্ডাৰ্ড কইলৰ যিটো অইল ৰিং তো তাৰ কাৰ্ডটো আছে ইপিনে নেক্সট অইল ৰিঙৰ ওপৰৰ যিটো ষ্টেণ্ডাৰ্ড কইলৰ যিটো ৰিম আছে সেই ৰিংটোৰ কাৰ্ড হৈছে এইটো দেখিছে তো নেক্সট আছে আমাৰ কম্প্ৰেছাৰ ৰিঙৰ কাৰ্ড ইয়াতে টেৰাকে এইটো হৈছে কম্প্ৰেছাৰ ৰিং এইটো হৈছে টপ ৰিং ঠিক আছে তো গাইজ 4টা পিষ্টন ফিটিং হৈ গ'ল এতিয়া ইঞ্জিনৰ মোটামুটি কাম আগবাঢ়িছে আৰু বাকী যিখিনি আছে এতিয়া কমপ্লিট কৰিম তো পিষ্টন টাইট কৰা হৈ গৈছে তো চাই লওক
লাষ্ট চেম্বাৰ ফিটিং কৰাৰ আগতে ফিটিং কৰি ল'ম আমি অইল জালি। এই চাইছে পুৰা ক্লিন কৰি ৰাখিছোঁ মই একদম। হাতেদি ঘূৰাই আছে মানে পাই হুইলটো ঘূৰাই আছে, কি মজা ঘূৰিছে পিষ্টন চাইছেনে, একদম পুৰা ফ্ৰী হৈ আছে। তো ইমানখিনি ফ্ৰী লাগে আমাক, মানে ইঞ্জিনটোক গাড়ীখনক ইমানখিনি ফ্ৰী লাগে, একদম মক্খন জেচা বনা দেংগে ইঞ্জিনক। তো কেতিয়াবা দেশী ভাষাও কৈ দিওঁ আৰু উপায় নাই। তো পানীৰ যিটো আমি যিটো চিলিণ্ডাৰৰ বাহিৰত যিটো পানী থাকে, পানীৰ বেলেঞ্চটো বনাই ৰাখিবৰ কাৰণে এই মালকেইডাল থাকে, ঠিক আছে। তো মই লগাই দিলোঁ ওচৰতে এডাল, ওচৰত দেখা। তো ইয়াতে গ্ৰিপত বহাই বাছ বঢ়িয়া। কাহিনী গাস্কেটৰ কাহিনী চাইছে, 3টা পাৰ্ট হৈ গৈছে, 1 2 3টা। তো এইটো গাস্কেট আৰু ইয়াতে ৰিইউজটো বাদ দিয়ক, ইয়াৰ লগৰ কথা ভাবিবই নোৱাৰি, এনেকুৱা কণ্ডিশ্যন হৈ গৈছে গাস্কেটৰ, ক'লা মূলা হৈ চাইছেনে কি হৈ গৈছে। তো গাস্কেট হৈ আছে এনেকুৱা চিটুৱেশ্যন গাস্কেটৰ। তো এইটো আমি কৰিলোঁ ৰিজেক্ট। তো গাইজ হণ্ডাই অৰিজিনেল, ঠিক আছে, হণ্ডাই অৰিজিনেল পাৰ্টছ গাস্কেট। তো গাস্কেটৰ বেছি দাম নহয়, 638 আছে, বহুত কম দাম। তো গাস্কেটত লগাইছোঁ মই কি অইল, দেখিছে। তো ইয়াতে বুলডগ লগাব লাগে, বাট বুলডগ ইউজ কৰাতকৈ মানে অইল ইউজ কৰিলে বেছি ভাল হ'ব, ঠিক আছে। তো য'তে ত'তে যি টি বস্তু ইউজ কৰিব নোৱাৰি, বৰবাদ হ'ব ইঞ্জিন, বেলেগ একো নাই। এইটো এটা পিন, এইটো এটা পিন, ঠিক আছে, ক্লিয়াৰ। পিষ্টন অলপ দবাই ৰাখিছোঁ, ঠিক আছে। TDC পজিশ্যনত এতিয়া মই ৰখা নাই, কাৰণ যেতিয়া হেড বহাম নহয় ভালপৰ হয়তো পিষ্টনে মাৰিব পাৰে, তো সেইকাৰণে অলপ দবাই ৰাখিছোঁ। তো কমপ্লিট মামলা ছেট, ইয়াতে আৰু একো কৰিব লগা নাই, গেছকেট লগাই দিলোঁ, একদম অৰিজিনেল পাৰ্টছ। কিন্তু এটা বস্তু 2022 3/12, ঠিক আছে, একদম পুৰা লিখা আহিছে ইয়াতে, ইপিনে দেখা। তো হেডৰ ক্লিনিং দেখিছে, কি মজা চাফা কৰিছোঁ। ইঞ্জিন যেনেকুৱা ক্লিন কৰিছোঁ নহয়, তেনেকুৱা হেডো ক্লিন কৰিছোঁ, ঠিক আছে। তো এতিয়া কথা হ'ল কি, ভালপৰ প্ৰথমতেতো কৈছিলোঁ মই ভাল বহাটো আৰু আৰম্ভণিতে দেখা পাইছে, এতিয়া তথাপিও এবাৰ দেখুৱাই দিওঁ। চা পুৰা কমপ্লিট ছেট, ভাল পইছিল, পুৰা কমপ্লিট ছেট কৰোৱা আছে। এতিয়া মই লগাব পাৰোঁ হেডখন, ঠিক আছে। হেডত মাইনাৰ ফেচিং লোৱা আছিলে, আগতেই কৈ দিছোঁ আৰু এবাৰ দেখুৱাই দিছোঁ, ঠিক আছে। মাইনাৰ ফেচিং লোৱা আছে, এতিয়া মই বহাম হেডটো। তো এইটো পজিশ্যনত হেডটো বহাম, এৰি দিছোঁ ধুনীয়াকৈ। এতিয়া বহাই দিম, মজাকৈ বহাই দিম, চাইছে 0 to 0 পূৰা বহি গৈছে হেড, ঠিক আছে। এতিয়া মেইন কথা হ'ল কি, জৰাতালিবিলাক দিওঁ আৰু জৰাতালি দিবৰ কাৰণেতো দেখিছে কি যোগাৰ আছে, কোম্পানী কি যোগাৰ বনাইছে। তো ধুনীয়াকৈ এইবিলাক বলটো কিন্তু এটা বস্তু দেই, যদি বেন থাকে বা ক্ৰেক থাকে তেতিয়াহ'লে ইয়াক কিন্তু ইউজ কৰিব নোৱাৰি দেই। যদি ইউজ কৰি দিওঁ নহয় খতম, গায়ো মানে ইঞ্জিন গায়ো। তো এলুমিনিয়ামৰ ইঞ্জিন হয়, তো বহুত মানে ভালকৈ টেষ্ট কৰি পেলাইহে মানে এই বল্টুবিলাক লগাব লাগে, ঠিক আছে। আমাৰ ইন্দ্ৰজিৎ ভাইয়ে কৰি আছে হেডৰ কামখিনি, মানে ওপৰৰ কামখিনি ইন্দ্ৰজিৎ ভাইয়ে কৰি আছে। তো হেডটো টাইট কৰিব আৰু ওপৰত বাকী টাইমিংবিলাক এতিয়া ৰেডি হ'ব আৰু লাহে লাহে। আচ্ছা টাইম চাওক কিমান হৈছে, 10:32, ঠিক আছে। 10:32 টাইম হৈ গৈছে, আমি এতিয়ালৈকে কামেই কৰি আছোঁ ৰাতিৰ, ঠিক আছে। তো নাইট ভিউ, বাহিৰত মানুহ চানুহ নাই, একদমেই নাই, আমিয়ে কাম কৰিছোঁ। চাওক বাহিৰত এটা পোকাও নাই, ৰাস্তাত দেখিছে এটা মানুহো নাই, তো আমি দুটাই কাম কৰি আছোঁ। প্লাগ লগোৱা আছিলে চেম্পিয়নৰ, ঠিক আছে, চেম্পিয়নৰ প্লাগ লগোৱা আছিলে 4টা। তো মই চেঞ্জ কৰি পেলাই লগাই আছোঁ এতিয়া NGK 4টা প্লাগে মই চেঞ্জ কৰিম। তো এতিয়াই মই 4টা প্লাগ লগাই থৈ দিওঁ। তো গাইছ এতিয়া এইবিলাক চেক কৰিম। এইটো লগোৱাৰ আগতে এবাৰ এনেকৈ প্ৰেছ কৰি চোৱাটো দৰকাৰ, কাৰণ কোনোবাটো কাম নকৰিব পাৰে। যদি বহুত বেছি প্লে থাকে তেতিয়াহ'লে এইটো ডেড, কাম নাই। যিমানকেইটা ৰকাৰ আছিলে গোটেইকেইটা ৰকাৰ মই এতিয়া বহাই দিম। তো গাইছ পুৰা ৰকাৰ বহাই দিলোঁ, কমপ্লিট ছেট হৈ গৈছে ৰকাৰ, ঠিক আছে। অলপ মই অইলিং কৰি দি থৈ দিম এতিয়া। এগজষ্ট কেম, ঠিক আছে, এগজষ্ট ছাইডত লাহেকৈ এগজষ্ট কেমটো মই বহাই দিম। i10 ইনটেক কেম লগাই আছোঁ মই এতিয়া। তো এগজষ্ট আৰু ইনটেক কমপ্লিট। এতিয়া ওপৰতো মই আৰু এবাৰ অইলিং কৰিম।
কমপ্লিট। তো মোটামুটি বলটো গোটেই ফচোৱা হৈ গৈছে, এতিয়া খালি টাইটটো বাকী আছে। টাইমিং চেইন ফিটিং কৰি দিলোঁ। টাইমিং চেইনৰ গাইড চাইড গোটেই লগোৱা হৈ গৈছে, এডজাষ্টাৰ বাগেৰা গোটেই লগাই দিছোঁ। এতিয়া টাইমিংটো এবাৰ দেখুৱাই দিওঁ মই কেনেকৈ ছেট কৰিছোঁ, ঠিক আছে। এতিয়া মই টাইমিঙৰ ইয়াৰে লকটো খুলি দিম। টাইমিং কমপ্লিট। টাইমিং যেতিয়া আমি ইয়াতে মিলাম, ক্ৰেংক চাপত মিলাম, আৰু লগতে ভিভিডিত যেতিয়া মিলাম, ভিভিডি কেম চাপত যেতিয়া মিলাম, ইয়াতে দেখিছে এই দুটা মাৰ্কা মানে আমনে চামনে থাকিব লাগে। এইটোৰ অপজিট ছাইডত এইটো আছে, এইটোৰ অপজিটত এইটো আছে। নেক্সট ইয়াতে এই হোৱাইট এই দুটা মাৰ্কা ইয়াতে থাকিব চেইনত, আৰু এই দুটা ইপিনে থাকিব, ঠিক আছে। ইয়াতে হৈ গ'ল এটা, ইয়াতে হৈ গ'ল এটা, ইয়াতে এই দুটা, লগতে এইটো। অইল পাম্প ফ্ৰী হয়, অইল পাম্পত কোনো টাইমিং নাথাকে, বাছ ইমানখিনিয়ে টাইমিং, বেলেগ ইমান ডাঙৰ কাহিনী নাই। তো মামলা ইয়াতে ছেট হৈ গ'ল। তো লাষ্ট এতিয়া লগাম টেপিট কভাৰ। ভিভিডি সেন্সৰ দুটা লগাম, ঠিক আছে। তো ভিভিডি সেন্সৰ লোকেশ্যন হৈছে এইটো। নেক্সট ভিভিডি লাগিব এই পিন। তো গাইছ ইঞ্জিনৰ কমপ্লিট ফিটিং হৈ গৈছে। এতিয়া আমি লাষ্ট এণ্ডিঙত বাকী আছোঁ, গাড়ী পিনে লগাই লৈছোঁ ফিটিং কৰিবৰ কাৰণে, ঠিক আছে। বেছি নাই আৰু লাষ্ট পাৰ্ট এইখিনিয়ে বাকী আছে। তো ইয়াতে মই ষ্টাৰ্টিঙৰ পৰা গাড়ীখন টেষ্ট ড্ৰাইভলৈকে গোটেইখিনি বস্তু এইটো ভিডিঅ'তে ক্লিয়াৰ কৰিব গৈ আছোঁ। গিয়াৰ অইল আমি ইউজ কৰি আছোঁ কেষ্টলৰ, ঠিক আছে। কেষ্টলৰ গিয়াৰ অইল ঢালি আছে 5W30 মাৰুতি চুজুকি অৰিজিনেল ইঞ্জিন অইল ঢালি আছোঁ, কাৰণ ইঞ্জিন অইলটো গাড়ীখন ষ্টাৰ্ট কৰি পেলাই বেছি নহয় অকণমান সময় ষ্টাৰ্ট কৰি পেলাই এইটো অইল ৰিপ্লেচ কৰি পেলাই আমি নতুন অইল লগাম। পানী ঢালি আছোঁ, ইয়াতে কুলেণ্ট নাঢালোঁ, ঠিক আছে। তো গাড়ীখন ষ্টাৰ্ট কৰি পেলাই লিকেজ টেষ্ট কৰিম আগতে। এনেইতো গাড়ী ইঞ্জিন বনোৱা হিচাপততো ফেল মাৰিব নালাগে, কাৰণ 100% গেৰেণ্টি আছে ইঞ্জিন ফেল মাৰিব নালাগে। তো গাইছ পানী ঢালা কমপ্লিট হৈ গৈছে। এটা কাম কৰ, চাবি অন অফ কৰ, 3-4বাৰমান চাবি অন অফ কৰ, অন অফ কৰ দে, আৰু ওপৰৱালা নাম লৈ পেলাই মাৰি দিয়া। বাছ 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 বঢ়িয়া। তো গাইছ ষ্টাৰ্ট হৈ গৈছে, ভাল কথা। এবাৰতে গাড়ী ষ্টাৰ্ট হৈ গৈছে, দেখিছে, ঠিক আছে। তো গাড়ীখন ষ্টাৰ্ট হোৱাৰ লগে লগে মনটো ভাল লাগি যায়, লগতে কিবা এটা বেলেগ ভাল লাগি যায় দেই। ইমান কষ্ট কৰোঁ, কষ্ট কৰাৰ পিছত এবাৰতে যেতিয়া ৰিজাল্ট পাই যাওঁ নহয়, বহুত বেছি ভাল লাগে। তো এতিয়া দেৰি নকৰোঁ, অইল উঠিছে নে নাই আগতে মই প্ৰথমতে টেষ্ট কৰি লওঁ, ঠিক আছে। দেখিছে অইল আহিছে, নাই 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 চেকত আছে, একো প্ৰব্লেম নাই। দেখিছে গাইছ অইল আহিছে, বহুত বেছি ভাল লাগিছে গাড়ীখন ষ্টাৰ্ট হোৱা দেখি পেলাই। হৈ গ'ল অল কমপ্লিট। পানীটো এতিয়া যিমানখিনি খাই প্ৰথমতে খুৱাই ল'ম। গাড়ী মোটামুটি 7 ঘণ্টা টাইম ষ্টাৰ্ট কৰি ৰাখিম। এতিয়া টাইম বহুত হৈ গৈছে, ৰাতি হৈ গৈছে, ঠিক আছে। তো কালি ৰাতিপুৱা আহিম, আহি পেলাই গাড়ীখন ষ্টাৰ্ট কৰি ৰাখিম আৰু ৰ'ড টেষ্ট ড্ৰাইভ ল'ম। লগতে যিখিনি হেডলাইট, ফ্ৰণ্ট বাম্পাৰ আৰু AC গেছ এতিয়ালৈকে ফিলিং হোৱা নাই, তো AC গেছটো ফিলিং কৰিব লাগিব। লগতে মই এটা বস্তু আপোনালোকক দেখুৱাই দিওঁ, চাইছে আমি কেৰিয়াৰখন, মানে ফ্ৰণ্ট কেৰিয়াৰখন আমি সেইখনে লগাইছোঁ। কেৰিয়াৰৰ কণ্ডিশ্যন ইমান এটা বেছি ভাল নহয়, যদিও চেঞ্জ কৰিছিলে, মানে ৰিচেণ্ট চেঞ্জ হৈছে এইখন। তো এতিয়া আমি চেঞ্জ কৰিব লাগিব কেৰিয়াৰখন, কাৰণ কেৰিয়াৰখন বহুত বেছি বেয়া হৈ আছে। তো কাষ্টমাৰৰ লগত কথা পাতি লৈ পেলাই কি কৰে, যদি ডিচিশ্যন দিয়ে চেঞ্জ কৰিবৰ কাৰণে, বাট আমি চেঞ্জ কৰাই দি দিম। দেখিছে কেৰিয়াৰটো বহুত বেয়া কণ্ডিশ্যনত আছে, কাৰণ ৰেডিয়েটৰটো ইয়াতে থাকে। মোটামুটি গাড়ী চলাই ভালে লাগিছে, একো প্ৰব্লেম পোৱা নাই এতিয়ালৈকে। তো মই এতিয়া কি কৰিম, গাড়ীখন ছাইডত ৰখাই ল'ম, ৰখাই লৈ পেলাই এবাৰ লিকেজ টেষ্টটো কৰিম। ইঞ্জিনৰ চাউণ্ড চাওক, কি ধুনীয়া স্মুথ হৈ আছে, একো প্ৰব্লেমে নাই, কি ধুনীয়া চাউণ্ড হৈ আছে।
তো যিমানখিনি মই চলালোঁ এতিয়া চেক কৰি চাই লওক কুলেনৰ লেভেল ঠিকে আছে ঠিক আছে কুলেনৰ লেভেল ঠিকে আছে ইয়াতে অইলত মানে কেপত কোনো ধৰণৰ অইল চইল অহা নাই ঠিক আছে তো গাইজ যেনেকুৱা কাম তেনেকুৱা ৰিজাল্ট ঠিক আছে তো কাম ভাল হৈছিলে তো সেইকাৰণে ইঞ্জিন এতিয়া ধুনীয়া স্মুথ হৈ গৈছে যিটো অৰিজিনেল চাউণ্ড ইঞ্জিনৰ সেইটো চাউণ্ড আহিছে ইঞ্জিনত ঠিক আছে অটোমোবিলৰ লগত জড়িত এনেকুৱা কিছুমান ভিডিঅ' চাই থাকিব কাৰণে মোৰ চেনেলটোক আপুনি ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন অন কৰি ল'ব কাৰণ এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকৰ ওচৰলৈকে মই লৈ আহি থাকোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব লগতে আপোনাৰ মৰম লগা বন্ধু এজনলৈকে ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰিব তো আজিৰ কাৰণে মই হাৰুণে আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে